নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক বিজয়া দশমীৰ আমি শুভেচ্ছা জনাইছোঁ। আৰু আজি যিহেতু বিজয়া দশমী আৰু পুৱাৰে পৰা ৰাজ্যজুৰি এক সুখল মাখল পৰিৱেশে বিৰাজ কৰিছে, অশ্ৰুসিক্ত নয়নৰে দেৱী দুৰ্গাক আজি বিদায় দিয়া হ'ব। আৰু আজি যিহেতু বিজয়া দশমী আৰু ঠায়ে ঠায়ে দেৱীৰ যি প্ৰতিমা, সেই প্ৰতিমা বিসৰ্জনৰ কাৰ্যসূচী আৰম্ভ হৈছে। আৰু যিহেতু আজি বিজয়া দশমী আৰু সেন্দুৰ খেলা এক পৰম্পৰা আছে, নিয়ম অনুসৰি আজি পুৱাৰ ভাগত মহিলাসকলে দেৱী দুৰ্গাৰ সন্মুখত সেন্দুৰ খেলা কৰে। সমান্তৰালকৈ ঢেকীয়াজুলি চহৰৰ যি মুক্তি সংঘ দুৰ্গা পূজা কমিটিৰ দুৰ্গা মণ্ডপ আছে, ইয়াতো পুৱাৰে পৰা মহিলাসকলে বিধিগতভাৱে যি সেন্দুৰ খেলা এই পৰ্ব কৰিছে। আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। এয়া ঢেকীয়াজুলিৰ পৰিৱেশ আৰু ঢেকীয়াজুলিটো এনেধৰণে মহিলাসকলে এনেধৰণে সেন্দুৰ খেলিছে। আজি অশ্ৰুসিক্ত নয়নে দেৱী দুৰ্গাক আজি বিদায় দিয়া হ'ব। আৰু ঢেকীয়াজুলিটো দেখা গৈছে বিজয়া দশমীৰ এয়া পৰিৱেশ, মহিলাসকলে এনেধৰণে সেন্দুৰ খেলিছে। এই দৃশ্যাংশ আমি দেখুৱাইছোঁ। বিজয়া দশমীক লৈ ঢেকীয়াজুলিটো পাৰ ভঙা উৎসাহ, এনেধৰণে মহিলাসকলে বিজয়া দশমীক লৈ সেন্দুৰ খেলিছে। ষষ্ঠীৰ বেদীত দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰাৰলৈকে পাঁচদিন ধৰি যি আচলতে পৰিৱেশ, আৰু আজি অৱশেষত দেৱী দুৰ্গাক আজি বিদায় দিয়া হ'ব। আৰু এয়া পৰিৱেশ যিহেতু আজি বিজয়া দশমী আৰু এনেধৰণে মহিলাসকলে সেন্দুৰ খেলিছে, আমি পোনে পোনে কথা পাতিম মহিলাসকলৰ সৈতে। কি ক'ব বাইদেউ? উদযাপন কমিটিৰ বিষয়াসকল আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। কি ক'ব আজি বিজয়া দশমী শুভেচ্ছা জনাইছোঁ। মই প্ৰথমতে নিউজ 18 চেনেল আৰু DY365-ক বহুত বহুত ধন্যবাদ জনাওঁ আপোনালোকে ইয়াতে আহিছে, আৰু সকলো অসমবাসীক শুভ বিজয়াৰ প্ৰণাম জনাইছোঁ। লগতে আমাৰ আজিৰ দিনটো খুব ভালেভাৱে আমি মা দুৰ্গাক মানে বিদায় দিব পাৰোঁ, এইটোৱেই আশীৰ্বাদ কৰোঁ, মানে প্ৰণাম জনাওঁ আৰু সবৰ। নিশ্চয়কৈ এনেধৰণে মহিলাসকলে যি সেন্দুৰ খেলা পৰ্ব কৰিছে যিহেতু আজি বিজয়া দশমী আৰু এয়া ঢেকীয়াজুলিৰ পৰিৱেশ, বিধিগতভাৱে এনেধৰণে ঢেকীয়াজুলিটো সেন্দুৰ খেলা কাৰ্যসূচী কৰিছে। আৰু এয়া ঢেকীয়াজুলিৰ মুক্তি সংঘ যি দুৰ্গা পূজা সমিতিৰ যি দুৰ্গা পূজা মণ্ডপ, আৰু মহিলাসকলে এনেধৰণে সেন্দুৰ খেলা কাৰ্যসূচী ইয়াতে অংশ লৈছে। বাইদেউ কি ক'ব আজি বিজয়া দশমী, আজি দেৱীক বিদায় দিয়া? আজি বিজয়া দশমী, আমি সকলোৱে মিলি সিঁদুৰ খেলিম আৰু দেৱী সকলোৱে আনন্দৰে বিদায় দিম। নিশ্চয়কৈ মহিলাসকল আৰু আছে। বাইদেউ কি ক'ব আজি সেন্দুৰ খেলিছে? হয়, আজি খুব দুখো লাগিছে, আনন্দও লাগিছে। অহাটো বছৰ যদি আকৌ ভালকৈ আহে, ভাল যায় দিনটো। এনেধৰণে মহিলাসকলে সকলোৱে ওলাই আহিছে আৰু নিয়ম অনুসৰি যি আজি সেন্দুৰ খেলা পৰ্ব আছে আৰু এয়া তেওঁলোকে কৰিছে। এয়া হৈছে ঢেকীয়াজুলি চহৰৰ মুক্তি সংঘ যি দুৰ্গা পূজা সমিতিৰ পূজা মণ্ডপ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।